কাইলৈ অনুষ্ঠিত হবলগীয়া রাষ্ট্রপতি নির্বাচনক লৈ কি স্থিতি হব বদরুদ্দিন আজমলৰ? রাষ্ট্রপতি নির্বাচনত কাক ভোট দিব AIUDF-এ? দ্রৌপদী মুর্মু নে যশৱন সিনহাক? নির্বাচনলৈ মাথো এটা দিন বাকি থাকুতেই AIUDF-এ ঘোষণা করিলে রাষ্ট্রপতি পদৰ কোনগৰাকী প্ৰাৰ্থীক সমৰ্থন কৰিব দলটোৱে? কাক ভোট দিব AIUDF-এ? যোৱা দিনকেইটাত ৰাষ্ট্ৰপতি প্ৰাৰ্থীৰ সমৰ্থনক লৈ ৰাজ্যত বিভিন্ন বিতৰ্কৰ সৃষ্টি হৈ আহিছে। চৰ্চাত আছিল বদরুদ্দিন আজমল নেতৃত্বাধীন সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চা চমুকৈ AIUDF দল। বুধবাৰে ৰাষ্ট্ৰপতি পদৰ বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী যশৱন সিনহাক লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত অৱতৰণ কৰাৰ পাছতেই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰা, বিৰোধীৰ উপ দলপতি ৰকিবুল হুছেইন, বিৰোধী দলপতি দেৱব্ৰত শইকীয়া আৰু তৃণমূল কংগ্ৰেছ অসমৰ সভাপতি ৰিপুণ বৰাই আদৰণি জনোৱাৰ লগতে বিৰোধী দল AIUDF-ৰ তিনিগৰাকী বিধায়কে আদৰণি জনাইছিল যশৱন সিনহাক। কিন্তু AIUDF-ৰ স্থিতি কি হব সেয়া আছিল ৰহস্যৰ আৱৰ্তন। অবশেষত জল্পনা কল্পনাৰ অন্ত পেলাই AIUDF-এ ঘোষণা কৰিলে ৰাষ্ট্ৰপতি নিৰ্বাচনত ভোট দিব কাক? বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী যশৱন সিনহাক ভোট প্ৰদান কৰিব AIUDF-এ। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ প্ৰাক্ষণত দেওবাৰে সংবাদমেল সম্বোধন কৰি দলটোৰ নেতৃত্বই জনালে এই কথা। দিশপুৰৰ বিধায়ক আবাসত AIUDF-ৰ সাধাৰণ সম্পাদক তথা বিধায়িনী দলৰ দলপতি হাফিজ বছিৰ আহমেদ কাছিমী, ঢিঙৰ বিধায়ক আমিনুল ইছলামে এখন সংবাদমেল সম্বোধন কৰি ৰাষ্ট্ৰপতি নিৰ্বাচন সন্দৰ্ভত দলৰ স্থিতি স্পষ্ট কৰে। তেওঁলোকে কয় যে AIUDF-এ আগৰে পৰাই বিজেপি বিৰোধী স্থিতি গ্ৰহণ কৰি আহিছে আৰু ৰাষ্ট্ৰপতি নিৰ্বাচনতো বিৰোধীৰ উমৈহতীয়া প্ৰাৰ্থী যশৱন সিনহাকে AIUDF-এ ভোট দিব। বিজেপিক পৰাভূত কৰিবলৈ AIUDF-এ যশৱন সিনহাক সমৰ্থন জনাব বুলি উল্লেখ কৰে দলটোৱে। নিৰ্বাচনত সিনহাক ভোট দিবলৈও কংগ্ৰেছৰ প্ৰতিজন বিধায়কক আহ্বান জনালে AIUDF-ৰ বিধায়কে। এইফালে কংগ্ৰেছক কঠোৰ ভাষাৰে সমালোচনা AIUDF-ৰ। ৰাজ্যসভা নিৰ্বাচনত AIUDF-এ গাদ্দাৰী কৰা নাই, কংগ্ৰেছে কি ভাবে সেইটো AIUDF-ৰ বিচাৰ্যৰ বিষয় নহয়। ৰাজ্যসভা নিৰ্বাচনত বিভাজন সৃষ্টি কৰাৰ দৰে এইবাৰো নাটক সৃষ্টি কৰিছে বুলি কংগ্ৰেছৰ বিৰুদ্ধে অভিযোগ উত্থাপন AIUDF-ৰ। অৱশ্যে কাইলৈ অনুষ্ঠিত হ'ব লগা ৰাষ্ট্ৰপতি নিৰ্বাচনত বদরুদ্দিন আজমলৰ দলে দেওবাৰে সংবাদমেলত কোৱাৰ দৰে কথা ৰাখে নে নাৰাখে সেয়াহে চাবলগীয়া হ'ব।